ৰাম, দেউতাৰ লগতচোন গোটেই জীৱনটো কথা পাতিয়ে আছা। মৰিবলৈ লোৱা নাই নহয় যে তুমি অন্তিমবাৰৰ কাৰণে কথা পাতিছা, মোৰ কথাটো শুনি লোৱা। শুনিছে হেৰি, আপোনাৰ সুপুত্ৰৰ কথা শুনিছে হা? ই মুঠতে মোক কৈছো নহয় মুণ্ডা। নব দেখিছা, নাম লৈছিলোহে চৈতান হাজি। মোক তেনেকৈ ক'লে ন? আচলতে ভক্ত প্ৰহ্লাদৰ পিছত এই দীপকৰ নামটোৱে সকলোৱে ল'ব লাগে। আৰু শুনা, এইবোৰ খানা ইয়াত বনাই লাজ নাপাবা, এলেংমৰাতে বনাবা। সেয়া সন্ধ্যা, তোমাক গোটেই বিচাৰি ফুৰিছো, তুমি ইয়াত আছাহি। অ সন্ধ্যা, কি কৰিছা ইয়াত তুমি? কি কৰিছা মানে, ভাত ৰান্ধিছে আকৌ? সেইটো নিয়মেই, ঘৰৰ মিনিষ্ট্ৰী সলনি হৈছে। মই ভাড়া ঘৰ নেৰো, কাকুতিদা আছে নহয়, কাকুতিদাই মোক নাখেদেতো খাটাই। কিহে কলিতা, ডিউটিলৈ ওলালে? ডিউটিক লাগি উল্লো দক। কিহে, সদায় বৰ বৰ কথা কোৱা মানুহটোৰ দেখোন আজি মাতষাৰ সেই পাম যোৱা বেলিমটোৰ নিচিনাকৈ ওলাইছে। কথাটো কি বাৰু, বাদ দিয়ক সেইবোৰ কথা, এই মুনৰ নকন্যাক কেনেকুৱা লাগিছে? মান চান ধৰিলেনে? কি ক'লা, মান? অঁ, ধুতি চাদৰ, চেলেং চাদৰ বা চোলা, এনেকুৱা কিবা? মোক কিন্তু বৰ ধুনীয়া মান ধৰিছে দেই, বিয়নীয়ে কাম বুজিছে আপোনাক। মোক আচল মানটোৱে ধৰিছে দক, এই মুনুৰ বিয়া পাতি গলগ্ৰহে চপাই লৈ। এই কলিতা, তেনেকৈ কিয় কয়, ইমান দিনৰ মূৰত ল'ৰাটোৰ বিয়াখন হৈছে, আৰু শুনিছো ছোৱালীজনী বোলে বৰ ভাল। হে ভাল, কাল আমাৰ কাৰণে কাল হ'ল। দীপকে কোৱা মতে পুলিচ বোলে দেখবেই নৰে, সেইকাৰণে মোক ঘৰ খালী কৰিব দিছে। কোনে ক'লে আপোনাক? দীপকে কৈছে, দীপককো খালী কৰিব দিছে। দীপকৰ বোলে মুখুৰা ক'ত কৈছে? ৱাহ, আহিয়ে ঘৰ খালী কৰিবলৈ ক'লেইনে? তাকেতোহে, দাইদাকটো ইমান ভাল, সেই বিয়াৰ দিনা মোক এটা ফুল দিছে অকলে খাবা, আৰু বৈনাকটো আহি এতিয়া মোক ঘৰ খালী কৰিব দিছে। ঘৰ খালী কৰিবলৈ দিছে, কিন্তু কাকতীয়া জানো আপোনাক ঘৰ খালী কৰিবলৈ দিব? অৰি বৰিয়াকৰ জোৰ বেছি, এতিয়া ঘৰ বহুত সলনি হৈ যাব, চব সলনি হৈ যাব, আপনিও সেই আগৰ দৰে সেনকি যাব নোৱাৰব। যাও দক, আপোনাক কৈ এইগিলাখান কি লাভ, খালী কৰিব লাগে যদি খালী কৰি দিম। এই ৰবচোন, ৰব ৰব ৰব, আপুনি চিন্তা নকৰিব বুজিছে, মই কথা পাতিম নহয়, নহ'লে ছোৱালীৰ বদনাম হৈ যাব নহয়, আৰু ছোৱালীৰ বদনাম হোৱা মানে মাকৰ বদনাম হোৱা, কিবা এটা কৰিম দিয়ক, আপুনি চিন্তা কৰিব নালাগে বুজিছে, এতিয়া যাওক আপুনি। ঠিক আছে, আহো দক। মা, সোমাব পাৰোনে? কিনো ক্লাছ ৰুমত সোমোৱাৰ নিচিনাকৈ সুধি আছা, এইটো ৰুমত সোমাবলৈ কিবা পাৰ্মিশ্যন ল'ব লাগে নেকি? ঠিকেই কৈছে মা, ক্লাছত সোমাওঁতেহে ছাৰক সুধিব লাগে, মে আই কাম ইন ছাৰ, আৰু ছাৰে ক'ব য়েছ কাম ইন, এনেকুৱাকৈ ক'ব যেন সুধি কিবা অপৰাধহে কৰিলোঁ। ওমা এবাৰ কি হ'ল? ৰ'বাচোন ৰ'বা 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 ৰ'বা, এই তুমি ঘৰতো ইমান কথা কৈছিলা নে ইয়াত আহিহে কৈছাহি? ঘৰত ক'বলৈকে নিদিয়ে নহয়, কিবা ক'লে মায়ে চিধাই ক'ব, ছোৱালী মানুহে ইমান কথা ক'লে বোলে বেয়া দেখে। অঁ সেইটোৱেই, অৱশ্যে ল'ৰা ছোৱালী বুলি কোনো কথা নাই, সকলোৱে জোখত কথা ক'ব লাগে, মানে জোখতকৈ বেছি কথা ক'ব নালাগে। অ' মা, মই বাৰু বেছি কথা ক'লো নেকি? নহয় মানে অকণমান বেছি হৈছে আৰু, মানে ধৰা এতিয়া ধৰা কালি ব্ৰহ্মণীক তেনেকৈ নক'লো হ'লহেঁতেন দিয়াচোন। নহয় মা, মই সঁচা কথাটোহে কৈছোঁ, আপোনালোকে যেনেকৈ লিষ্ট বনাই দিছিল মায়ে মোক তেনেকৈ ভৰাই দিছে। অঁ, ব্ৰহ্মণীৰ নামটো নিদিলো নেকি বাৰু? নাই দিয়া, মই মাক ক'লো নহয়, মায়ে মোক ফোন কৰি ব্ৰহ্মণীৰ নামৰ কোনো মানুহেই নাই বুলি কৈছে। ৱাই, ব্ৰহ্মণীৰ নামটো থাকি গ'ল নেকি বাৰু? হেৰি কিবা জখিনী নে কিবা নাম এটা ক'লে, সেইগৰাকীনো কোন? জখিনী? কোন জখিনী? জানো, মায়ে কালি লিষ্টখন চাই কাৰ কাৰ নাম আছে ক'লে নহয়। অহ, জখিনী বুলিতো আমাৰ ইয়াত কোনো নাই, কোন হ'ব পাৰে? অ' হেৰা, এই জখিনীয়ে ব্ৰহ্মণে নেকি বাৰু? আকৌ জানো, মইনো কেনেকৈ জানিম, আপোনালোকৰ ইয়াৰ কথা আপোনালোকেহে জানিব, আমাৰ তাত হোৱা হ'লে গম পালোহেঁতেন, ইন্দিৰা গান্ধী, হাদৰী বাইদেউ, ঢোল জেঠাই। হ'ব হ'ব হ'ব, এই হেৰি কৰিবা, তুমি যদি খুব হিচাপ নিকাচ কৰি বস্তু আনিছা তেনেহ'লে কাইলৈ চাদৰ কেইখনমান মই আনি দিম, তুমি কাকো নাই আনা বুলি নক'বা দেই। আৰু কথা কওঁতে অকণমান সাৱধানে কথা ক'বা, মানে যিখিনি কথা সোধে তাৰহে উত্তৰ দিবা, তেতিয়া মানে তোমাৰ কাৰণে ভাল হ'ব আৰু, নহয়নে? তুমি এতিয়া যোৱা।
আন্টি আমাৰ ঘৰলৈহে চাগে কইনা চাওঁ বুলি আহিলে চাগে তাকেহে সময় পোৱা নাই বুইছা কেতিয়াবাই আহিব লাগিছিল চিন্তা কৰিব নালাগে ছোৱালী একদম ন কইনাজনীৰ নিচিনাকৈ ৰাখিছোঁ বাকী আপুনি যে মোৰ বিয়াখনত এনেকৈ লাগি দিব মই ভাবিবই পৰা নাছিল আৰে কিয় নালাগিম আমাৰ চুবুৰীৰে ল'ৰা এটাৰ বিয়া হৈছে নালাগিলে কেনেকৈ হ'ব অঁ হেৰি শুনাচোন হেৰি ছোৱালীৰ ঘৰৰ পৰা কিবা দিছে নেকি কিবা মানে বাইক অৱশ্যে আজিকালি বাইকৰ কি ভেলু আছে দহ টকা ইনকাম নোহোৱাটো বাইক লৈ গাড়ী গাড়ী আণ্টি এই যৌতুক চৌতুকৰ মই তাৰমানে একদম বিৰোধী যৌতুক কোনে কৈছে যৌতুক বুলি হিন্দীত ইয়াক চগুণ বুলি কয় চগুণ এই চগুণহে মানে এটা মাংগলিক উপহাৰ তুমিতো গাড়ী এখন পাবই লাগে চৰকাৰী চাকৰি কৰা দেখিবলৈও ইমান ধুনীয়া অসমতহে এইবোৰৰ পাত্তা নাই তুমি অসমৰ বাহিৰত হ'ব লাগিছিলে বহুত ঘটিব পাৰিলাহেঁতেন এনেকুৱা ল'ৰা কোনে ক'ত পাব নেৰি পাবিছা গাড়ী এখন নপায় অ মা আছে নহয় আছে আপুনি যাওক আহিছোঁ দিয়া হয় একচুৱেলি আণ্টিয়ে একেবাৰে মিছা কথা কোৱা নাই মৰমতে হ'লেও কিবা এটা দিব পাৰিলেহেঁতেন মোক বাহিৰত বস্তু যিহে গৰম এই বিপণনত যেনিবা অকণমান ঠাণ্ডা লেচেৰা মাহ বা কিমান দাম চাই লওঁচোন চল্লিশ টকা বহুত কম এনেকৈনো বিয়া পাতেনে কিবা কেলেংকাৰী নাইতো ক'ব নোৱাৰি চে বোৱাৰীজনীক অকলে ক'ৰবাত লগ পোৱা হ'লে কাকতীয়নী অ কাকতীয়নী কাকতীয়নী মইহে কওকচোন আচৰিত হ'ল যে আপুনিতো বোৱাৰী আমাৰ ঘৰলৈ নিনিলে মই বোলো ময়ে গৈ চাই আহোঁগৈ আৰু নহয় তেনেকুৱা কথা নহয় মানে মই আপুনি আহিব বুলি ভবাই নাছিলো আহকচোন আহক ভিতৰলৈ আহক ব'লক ব'লক আহক শইকীয়ানী আহক বহক মইতো বহিম বুলিয়ে আহিছো আপুনিও বহকচোন অহ হেৰি নহয় বোৱাৰী পিছে কেনেকুৱা পাইছে এই ভাল ভাল গাঁৱৰ সহজ সৰল ছোৱালী নহয় তেনে এই বৰ সহজ সৰল আৰু লোক ঢাক কৰিব একেবাৰে নাজানে তাকেহে গাঁৱৰ ছোৱালী কিয় বিয়া পাতিলে মই একেবাৰে ধৰিব পৰা নাই হেৰি নহয় শুনিছোঁ লগত বোলে ছোৱালীয়ে বৰ বেছি বস্তু অনা নাই আনিছে মানে বেছি বস্তু আনিবলৈ আমিয়ে দিয়া নাই মানে থ'ব ক'ত কওকচোন জেগাই নাই মোৰ বস্তুৰে গোটেইখন ভৰ্তি হৈয়ে আছে থ'ব ক'ত তথাপিতো এনেকৈ ছোৱালী এজনী একেবাৰে উলংগ কৰি পঠিয়াই দিয়া প্ৰথম দেখিছোঁ হেৰি তেওঁলোকো নিজৰ ছোৱালী নহয় নেকি বাৰু এই কিনো কথাবোৰ কয় বাৰু শইকীয়ানী একেবাৰে নিজৰ ছোৱালী হৰধৰ হোৱা নাই জানো বাৰু কওকচোন আৰু কিবা যদি তাইক দৰকাৰ হয় তেতিয়াহ'লে কিনি ল'লেই হ'ল পইচাটোহে আচল কথা অঁ তাকে কোৱা নাই কিয় নগদ লৈ লৈছে ন দহ বিশ লাখৰ তলত লোৱা নাই চাগে হেৰি শইকীয়ানী চাওক ছোৱালীৰ লগত কি দি পঠিয়াইছে সেইবোৰ আমি ক'ব নোৱাৰোঁ মুঠতে বস্তুৰ লগত আমাৰ কোনো ধৰণৰ কথাই নাই মা এইটো বাজি আছিল অ আপুনি অকণমান বহকচোন দেই মই ফোনটো ধৰি ল'ব আহাচোন আহা আহা বহা আই ঐ দেহি ইমান মৰম লগা ছোৱালীজনী কি যে ঘৰখন পালেহি ঐ ইমান দিন ভাড়াঘৰটোত আছে এতিয়া যদি হঠাতে ভাড়াঘৰটো খালী কৰিব লগা হয় মানুহে তোমাৰ মানুহজনীকহে বদনাম দিব বোলে ক'ব আহিয়ে ভাড়াঘৰ খালী কৰিলেই চাওক আংকল মোৰ মানুহজনীতকৈ মোৰ ভাড়াঘৰখন ডাঙৰ নহয়তো আৰু এতিয়া তাই ভাল পোৱা তাই বেয়া পোৱা সকলোখিনি ময়েতো দায়িত্ব ল'ব লাগিব ন কি অকলে আছ পুৱ ৰাম যোৱাই অহাই নাই জানো পাই তহঁতি এখন কি সংসাৰ কৰিছ তহঁতিহে জানো আৰু বিস্ক ফার্ম ভাড়াঘর আগবাইছে বিস্ক ফার্মর টপ গোল বিস্কুটত চিজর আসল সোয়াদ
Amul The Taste of India, Good Night Advanced Active Plus, Hawkins. अब पाइए 25 रुपीस का टूथब्रश मुफ्त, 65 रुपीस के एंकर व्हाइट टूथपेस्ट के साथ, डायनासोर पहली झलक करे खूबसूरत असर, इंडिका केश काला साइकिल अगरबत्ती आरु एयरटेल पोस्टपेड प्रॉमिस। बैंगना पूरी खा बोले भाला सिर, दाम बाकी मान, पंसास, आरु, ओ भेंडी के ना धुनिया भेंडी देखो, मुंजे खून। আঙ্কেল কিয়ে মোহন বজাৰ কৰিব আহিলা নাই এনে আৰু এনে আৰু কথা কবলৈ আহিছে হেৰা বিয়াৰ পিছত মানুহৰ এইটোৱেই সলনি হয় কেতিয়া বজাৰ নেদেখা মানুহেও বজাৰ কৰিব লগা নাই নাই মোৰ বজাৰ কৰিবলগীয়া নাই মই এনে এনেকৈ এনে এনে আহি থাকোঁতে অভ্যাস হৈ যাব তাৰপিছত দেখিবা দিনটোত দহ বাৰমান বজাৰলৈ অহা যোৱা কৰিব লাগিব বাৰু এইবোৰ কথা বাদ দিয়া এই কলিতাই কথা এটা ক'লে হয় নেকি কলিতাদাই কি কথা কলিতাহঁতক বোলে ঘৰ খালী কৰিবলৈ কৈছা হয় মানে আমাৰ এওঁ অ' মানে সন্ধ্যাৰ কথা কৈছোঁ তাই মানে পুলিচ একদম ভাল নাপায় এতিয়া আৰু আংকেল কি ক'ম তাই বেয়া পোৱা কামটোতো আৰু মই কৰিব নোৱাৰোঁ ন তথাপিতো ইমান দিন ভাড়াঘৰটোত আছে এতিয়া যদি হঠাতে ভাড়াঘৰটো খালী কৰিব লগা হয় মানুহে তোমাৰ মানুহজনীকহে বদনাম দিব বোলে ক'ব আহিয়েই ভাড়াঘৰ খালী কৰিলেই চাওক আংকেল মোৰ মানুহজনীতকৈ মোৰ ভাড়াঘৰখন ডাঙৰ নহয়তো আৰু এতিয়া তাই ভাল পোৱা তাই বেয়া পোৱা সকলোখিনি ময়েতো দায়িত্ব ল'ব লাগিব ন বুজি পোৱা নাই কিয় হে তোমাৰ মানুহজনীৰ বদনাম হোৱা মানে তাইৰ মাকৰ বদনাম হোৱা মানুহেতো তেনেকেই ক'ব বোলে ক'ব হেই সেই মাকজনীয়ে এইবোৰ কথা শিকাই পঠাইছে হেৰা মানুহজনীৰ বদনাম হ'লে বৰ বেয়া লাগিব হে বৰ সাদৰী মানুহ বুজিছানে বাৰু ৰ'ব ৰ'ব মই সেই দুই এপদ বস্তু চাই লওঁ হ'ব দিয়ক একো বদনাম নহয় তেওঁ আৰু মোৰ বিয়াখনত গৈ যিহে কৰিলে মোৰ মাথাটো এনেও তেওঁৰ ওপৰত বেয়াই হৈ আছে এনেও বহুত দিন আছে মোৰ মান সন্মানৰ কথাটো মোৰ বিয়াখনত তেওঁ চিন্তা নকৰিলে হ'ব দিয়ক আপুনি সেইবোৰ বাদ দিয়ক অ' আংকেল মই মানে ঘৰলৈ কেইটামান বস্তু লৈ যাওঁ বুলি ভাবিছিলোঁ কি নিলে ভাল হ'ব বাৰু কথা কৈছে চোৱা ঘৰলৈ নে মানুহজনীলৈ আমাৰ এওঁলি আৰু কি নিওঁ বাৰু কি নিম মানে এটা কাম কৰিব পাৰা এই কচু কোমোৰা এইবিলাক নি লাভ নাই আৰু আজিকালি ল'ৰা ছোৱালীয়ে ফল মূল নাখায়ে নহয় অ' তুমি এটা কাম কৰিব পাৰা নহ'লে এই প্ৰকাণ্ড বিপণনীখনত অকল চব্জিয়ে পায় বুলি ভাবিছা নেকি এৰা এইফালে চোৱা গৰম গৰম চিংৰা বনাই আছে যোৱা তাৰ পৰা চিংৰা লৈ যোৱা তাকে এইটো গৰম ঠিক আছে দিয়ক থেংক ইউ বোপাই এয়া আৰম্ভণি হে আৰু কেইদিনমান ৰ তাৰপিছত যেতিয়া দিনটোত দহ বাৰবাৰ বজাৰলৈ তাকৰি মাৰিব লাগিব ৪৯ বায়ু বাহিৰ হৈ যাব বাপেকে মাজনীয়ে কেলে ফোন কৰিলে বা ভয়ে লাগে পাই হেল্ল' হেল্ল' হৈ কাটিয়ে দিলে যে এতিয়া ফোন পাতিবলৈ আছেই ফোনটো ধৰিবলৈও সময় নাই মোক পাহৰিয়েই গ'ল কৈছো নহয় এইজনীও আহিছে নহয় এইজনী আহিলেই মোৰ চিন্তা লাগে কাৰ কথা কৈছা মাহী এই নকবি বুইছ শইকীয়ানী বুলি এগৰাকী আছে বুইছনে অন বৰত খালি মূৰত বেয়া চিন্তা কাৰো কথা ভালকৈ ভাবিবই নোৱাৰে ড্ৰয়িং ৰুমত আহি বহি আছে নেকি অঁ তেনেকুৱা এটা ফোনটো আহিলে নহয় এতিয়া তাইৰ আগত ফোন ধৰিব নোৱাৰ নহয় গোটেইখনতে বেলেগ কিবা এটাকৈ উলিয়াই দিব আহিবই দিব নালাগে আহিলে উলিয়াই দিব লাগে সি তেনেকৈ উলিয়াই দিব নোৱাৰ নহয় তাতে বোৱাৰী গৈ পালেগৈ এতিয়া অকলে থৈ আহিছোঁ বুইছ কিবা কথা পাতিছে কিনো কথা পাতিছে বা এতিয়া আৰু আমাৰ এইও অকণমান বহু বল্কি নহয় মাহী আমাৰ বৌৰ কথাও কম নহয় পলাই পত্ৰণ দিব এ শইকীয়ানী হয় বুইছ ঘূৰি ফুৰা মানুহ অঁ মাজনী ফোন কৰিছে ৰ দেই অঁ মাজনী ক এ নহয় বুইছনে ধৰিবলৈ লৈছিলোঁ পটককৈ কাট খাই থাকিলে অঁ তাৰপিছত মই ট্ৰাই কৰি আছোঁ আকৌ সেইকাৰণে পোৱা নাই অঁ বৌ আছে আছে ভাল বেয়া নহয় মানে কথা অলপ বেছিকৈ কয় আৰু কি কি ফটো ফটো দেখোন তোলৈ মই পঠিয়ালোৱেই হা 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 কি কৰি তোৰ কথা কি অকলে আছ পুৱৰ ৰাম যোৱাই অহাই নাই জানো পাই তহঁতি এখন কি সংসাৰ কৰিছ তহঁতিহে জানো আৰু হা অৰ্চনা আছে আছে তাইও ইটো সিটো কৰি আছে আৰু অঁ হেল্ল' হেল্ল' হা সেয়া আকৌ কাটি গ'ল দেখিছনে তাই এতিয়া ভাবিব ময়ে কাটি দিছোঁ বুলি
তার মানে ভিন্দ অহাই নাই নেকি? এ নকবি আৰু, কিনো চাকৰিটো কৰে, অনবৰত ঘৰৰ বাহিৰতে থাকিব লাগে। বাহিৰতে থাকে মানে ঘৰৰ ভিতৰত থাকিব নোৱাৰে নেকি? উফৰাম, সেইটো কথা কোৱা নাই অ', ঘৰৰ বা মানে ফৰেইনত থাকিব লাগে, মানে আমেৰিকা, ইংলেণ্ড, ছিংগাপুৰ এনেকুৱা ধৰণৰ জেগাত থাকিব লাগে। বাৰু সেইবোৰ বাদ দে, তই চাহ বাগেচোন যা। মই মানে এইলৈ ফোন এটা কৰি লওঁ বুজিছ নাই, নহ'লে তাকে লৈ মুখখন ফুন্দাই থাকিব, নিজেও ফোন নকৰিব আৰু মই ফোন কৰিলেও নধৰিব। আৰু শুনচোন, তই যাওঁতে অকণমান ড্ৰয়িং ৰুমৰ ফালে কাণখন ওলাই যাবিচোন দেই, কি কথা পাতিছে শুনি যাবি দেই। যাই তোমাৰ মানুহটো যে মন বহুত ছোৱালীৰ লগত সম্পৰ্ক নহয়, ভাড়া ঘৰলৈ অহা গোটেই ছোৱালীবোৰৰ লগত কিবা নহয় কিবা এটা সম্পৰ্ক থাকেই। আইঐ দেহি, বুজিছা, তোমাক মোৰ একেবাৰে নিজৰ ভণ্টিৰ নিচিনা লাগিছে। মোৰো এজনী ভণ্টি আছিল, হাইলাখ তোমাৰ নিচিনা। এবাৰ কামাখ্যাৰ অম্বুবাচী মেলাত হেৰাই থাকিল। হেৰাই থাকিল? অঁ, হাইলাখ তোমাৰ নিচিনা। তোমাক দেখি মোৰ নিজৰ ভণ্টিজনীলৈ মনত পৰি গ'ল। আপুনি নাকান্দিবচোন, কান্দিলে হেনো মানুহৰ এচিডিটি হয়, হাৰ্টতো প্ৰভাৱ পেলায়। কি কৰিবা, তোমাক দেখি মই ৰাখিবই নোৱাৰিলো। ইয়াত থাকি তুমি কেনেকুৱা পাইছা? ভালেই পাইছো। বুজিছা, সঁচাকৈ মোৰ তোমাক দেখিলে বৰ বেয়া লাগে অ'। কিয়? মোক দেখি আপোনাৰ আকৌ কিয় বেয়া লাগে? তোমাৰ মা দেউতাই এইখন ঘৰলৈ বিয়া ঠিক কৰোঁতে এবাৰো নাচালেনে? এবাৰো কথাবোৰ কম লৈ নাচালেনে? কেলে, মোৰ দেউতা আৰু এখেতৰ দেউতা বাল্য বন্ধু আছিল নহয়। বাল্য বন্ধুহে আছিল, এতিয়াৰ কথাবোৰ গম পাই জানো? এতিয়াৰ কথা মানে? হেৰা, তোমাৰ মানুহটো যে মন বহুত ছোৱালীৰ লগত সম্পৰ্ক নহয়, ভাড়া ঘৰলৈ অহা গোটেই ছোৱালীবোৰৰ লগত কিবা নহয় কিবা এটা সম্পৰ্ক থাকেই। শেষত ছোৱালীবোৰ ইয়াৰ পৰা পলাই যাবলগীয়া হয়, দুজনীৰ লগতো বিয়া ঠিক হৈছিলে, কাকতীয়নীহঁতে যিহে যৌতুকৰ ডিমাণ্ড কৰিলে বিয়া নহ'লগৈ। যৌতুক? অঁ, তাকে কৈছে, মানে তোমাৰ শাহুমাই, তুমি বোলে বস্তু অনা নাই, কেছ আনিছা হেনো? অঁ, দাদাহঁতে কিবা কিবি দিব খুজিছিল, এখেতসকলেহে নালাগে বুলি ক'লে। বস্তুৰ প্ৰতি লোভ নাই নহয়, কেছ কেছ নগদ 10 লাখ মান আনিছানে বাৰু? 10 লাখ? টকা 10,000 মানহে আনিছো, মোক যোনে তোনে দিয়া। কি হেৰা, কাকতীয়নীহঁতে গম পালে তোমাক জ্বলাই মাৰিব। হেৰা, তোমাৰ শাহুৱে এইমাত্ৰ কৈ থৈ গৈছে তুমি বোলে 10 লাখ মান আনিছা। ইচ ইচ বৰ ডাঙৰ কথা হ'ল নহয়, কেনেবাকৈ যদি গম পায় নহয় তোমাক জীয়াই নুঠোব, বৰ সাংঘাতিক পৰিয়াল। শুনা, মোৰ ফোন নাম্বাৰটো দি থৈ যাম, কিবা হ'লে তুমি মোলে ফোন কৰিবা, চিধা পুলিচ থানাত কেছ দি দিম নহয়। কাকো বিশ্বাস নকৰিবা, তোমাক মোৰ নিজৰ ভণ্টিৰ নিচিনা লাগিছে কাৰণেহে কৈছো, সাৱধানে থাকিবা দেই। অব, এইফালে আহাচোন, মোক মাতিছে, মই আহিছো দেই। হেৰা, ৰবাচোন, ভয় নকৰিবা, তোমাৰ এই শইকীয়ানী বাইদেউ থাকোঁতে তোমাক কোনেও একো কৰিব নোৱাৰে, মাত্ৰ এটা কথাই মনত ৰাখিবা, বাচি খাবা জাগি শুবা, বুজা নাই? মানে সাৱধান আকৌ, যোৱা। সৰ্বজন আমাৰ অবচন ভাড়া ঘৰত কিছু কথা শুনা বিৱৰণ This farm
বহাৰাঘৰ আগবঢ়ালে বিস্ক ফাৰ্মৰ টপ গোল বিস্কুটত চীজৰ আচল সোৱাদ আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ হকিন্ছ অপায়ে 25 ৰুপিছ কা টুথব্ৰাছ মুফ 65 ৰুপিছ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ ডাইনাসোর পহলি ঝলক কৰে খুবসুৰত আছৰ ইণ্ডিকা কেশ কালা সাইকেল অগৰবত্তি আৰু এয়াৰটেল পোষ্টপেড প্ৰমিছ।